নমস্কাৰ ইনটু শিৰোনামৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ বঙাইগাঁও পঞ্চায়ত সচিবৰ হত্যাকাণ্ড হত্যাৰে জড়িতৰ সন্দেহত পত্নী গ্ৰেফতাৰ কৰিছে পত্নীয়ে সুপাৰি দি হত্যা কৰাইছিল পঞ্চায়ত সচিবজনক পত্নীৰ লগতে আন 5 জনকো গ্ৰেফতাৰ কৰিছে আৰক্ষীয়ে গুৱাহাটীৰ পৰা গ্ৰেফতাৰ কৰিছে 4 জনক বুধা পুছৰ বাবে আন দুজন যুৱকক আটক কৰিছে আৰক্ষীয়ে একযোগে এই কথা জনাইছে ডিজিপি জিপি সিংয়ে হত্যাকাণ্ডত ব্যৱহাৰ হোৱা বাহনখনো জব্দ কৰিছে বাইকখন আৰু অস্ত্ৰ শস্ত্ৰ এওতিয়া আপডেট জনাইছে জিপি সুঙে একজুকে জনাইছে বঙাইগাঁও পঞ্চায়ত সচিবৰ হত্যাকাণ্ডৰ সৈতে জড়িত 5 জনক গ্ৰেফতাৰ কৰিছে পত্নী গ্ৰেফতাৰ কৰিছে পত্নীয়ে সুপাৰি দি হত্যা কৰাইছিল পঞ্চায়ত সচিবজনক পত্নীৰ লগতে আন 5 জনক গ্ৰেফতাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে গুৱাহাটীৰ পৰা গ্ৰেফতাৰ হৈছে হত্যাকাণ্ডৰ সৈতে জড়িত 4 জন খুধা পুছৰ বাবে আন দুজন যুৱকক আটক কৰিছে আৰক্ষীয়ে একজুকে এই কথা জনাইছে ডিজিপি জিপি সিংয়ে হত্যাকাণ্ডত ব্যৱহাৰ হোৱা বাইকখন আৰু অস্ত্ৰ শস্ত্ৰ জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে এটা বিশেষ সম্প্ৰদায়ৰ টাৰ্গেট হৈ পৰিছে হিন্দু যুৱতী আৰু কিশোৰী ৰাজ্যত সংঘটিত ইটোৰ পিছত ইটো ধৰ্ষণ তথা যৌন নিৰ্যাতনৰ ঘটনাই উদ্বিগ্ন কৰি তুলিছে ৰাজ্যবাসীক ইপিনে ধাৰাবাহিক জঘন্য ঘটনাৰ পিছত কঠোৰ হৈ পৰিছে অসম আৰক্ষী বিশেষ সম্প্ৰদায়ৰ আক্ৰমণ ইটোৰ পাছত হিটো ধৰ্ষণ যৌন নিৰ্যাতনৰ ঘটনা रास्ताय घाटे उलाब नोवारा परिस्थिति हिंदू युवती की ढेकियाजुली की कुकराझार दूध नई माजबाट सकलोते बाढ़िसे विशेष सम्प्रदायर अपराध रास्ताय घाटे युवती निर्यातनर चेष्टा हिंदू युवतीक दलबद्ध धर्षण ढेकियाजुलिर एलकेडी कलेजर छात्री निवासत युवकर अनाधिकार प्रवेश सकलोते अराजक परिस्थितिर सृष्टि करार चेष्टा एटा विशेष सम्प्रदायर ঢেকিয়াজুলিৰ অৰুণ চাহ বাগিচা টিউলিপ চাহ বাগিচাত একাংশ যুৱতীক লক্ষ্য কৰি লৈছে এটা চক্ৰই টিউশনলৈ যোৱা স্কুল কলেজলৈ যোৱা ছাত্ৰীক নিৰ্যাতন চলাই এই বিশেষ সম্প্ৰদায়ৰ যুৱকৰ দলে দৰং শুনিতপুৰ উদালগুৰি মাজবাত ঢেকিয়াজুলি ঠেলামৰা চিৰাজুলি ঢেকিয়াজুলি যৌন নিৰ্যাতন 22 জুনত মাজবাটত কিশোৰীক দলবদ্ধ ধৰ্ষণ 24 জুনত ঢেকিয়াজুলিত কিশোৰী ছাত্ৰীক ধৰ্ষণ 25 জুনত ছাত্ৰীক বাট আগচি ধৰি যৌন নিৰ্যাতনৰ চেষ্টা 29 জুনত আন এগৰাকী যুৱতীক উৎপীড়নৰ চেষ্টা পাৰ্কত ঠেলামৰাৰ তেলিয়া গাঁও যুৱতীক যৌন উৎপীড়ন এয়া মাথো কেইটামান উদাহৰণহে সহ্য কৰা নহব অপৰাধীক ঢেকিয়াজুলিত আইন শৃংখলা আইজিপি প্ৰশান্ত কুমাৰ ভূঞা উপস্থিত হৈ বিভিন্ন দল সংগঠনেৰে আলোচনাত মিলিত হয় কমাণ্ড নিয়োগ কৰা হ'ব আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ কেইবাজনো বিষয়ে বুজ লয় পৰিস্থিতিৰ অপৰাধী চক্ৰৰ কাৰণে এটা মেছেজ ক্লিয়াৰ যোনে অপৰাধ কৰিব তাৰ কোনো মাফ নহব আমি পুলিচৰ ফালৰ পৰা কেনেকুৱা একচন ষ্ট্ৰিক্ট একচন লৈছো আগতে কেতিয়াও হোৱা নাছিল তো আমি ঠিক তেনেকুৱা ধৰণৰ ষ্ট্ৰিক্ট একচন আমি কোনোবাই যদি অপৰাধ কৰিবলৈ ভাবিছে বা কৰিছে আমি নিশ্চয় একচন ল'ম আৰু লৈছো কোনো ধৰণৰ সাহস নকৰিব আৰু তাৰ কাৰণে আমি এডিশনাল কিছুমান ফ'ৰ্চ ইয়াত মোতায়েন কৰিছো ওমেন কমাণ্ডো বেটেলিয়ানো আহিছে অলৰেডি আহিছে কালিৰ পৰা ডিপ্লয় হ'ব ইয়াতে যাতে সুৰক্ষা নিশ্চিত হয় সকলোৰে সুৰক্ষা নিশ্চিত হয় জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তাৰ কাৰণে আমি কষ্ট কৰি যাম অপৰাধ সংঘটিত কৰিবলৈ পৰিকল্পনা চক্ৰ কঠোৰ হকিয়নি অসম আৰক্ষী ৰেহাই নাপাব অপৰাধীয়ে কঠোৰ ব্যৱস্থা লোৱা হ'ব অপৰাধীৰ বিৰুদ্ধে ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট উত্তৰ প্ৰদেশত নহয় এবাৰ অসমত ধৰ্ষণ তথা হত্যাকাৰী ঘৰত চলিল বুলডোজাৰ দুৰ্নৈ কিশোৰী ধৰ্ষণ তথা যুৱকক হত্যা কৰা অভিযুক্তৰ বাসগৃহ উচ্ছেদ কৰিলে প্ৰশাসনে চৰকাৰী ভূমি দখল কৰি তিনিটা পৰিয়ালে সাজিছিল ঘৰ ধৰ্ষণকাৰী হত্যাকাৰীৰ ঘৰ উচ্ছেদ বুলডোজাৰেৰে ভাঙিলে ধৰ্ষণকাৰীৰ বাসগৃহ চৰকাৰী মাটি বেদখল কৰি ঘৰ সাজি থকা দুৰ্নৈ তিনিটা পৰিয়ালৰ বাসগৃহত চলিল বুলডোজাৰ তিনি মেট দলবদ্ধ ধৰ্ষণৰ বলি হৈছিল দুধ নৈ দুই নাবালিকা তিনিপা খণ্ডই মিলি ধৰ্ষণ কৰিছিল দুগৰাকী নাবালিকা এই ঘটনাত জড়িত তিনি অভিযুক্তর ঘর ভাঙি দিলে প্রশাসনে। মূল অভিযুক্ত ধন আলী তালুকদারের লগতে বাকি দুই ধর্ষণকারী ঘর উচ্ছেদ করে প্রশাসনে। দেওবারে পুয়াই তিনিটা পরিয়ালক প্রশাসনে ঘর খালি করে দেওয়ার জাননী দিয়ে। জাননী দেওয়ার কিছু সময় পাছতে তিনিটা পরিয়ালর চারিটা বাসগৃহ উচ্ছেদ করা হয়। বিগত কিছুদিন ধরি ইয়াত তেওঁলোকে বেদখল কৰি ৰাখিছিলে আৰু এই গাঁৱত আমি যদি চাওঁ আজিৰ তাৰিখত খালী ভূমি চৰকাৰী ভূমি অকণমানো নাই। যদি কিবা এখন চৰকাৰী শিক্ষানুষ্ঠান বা স্বাস্থ্যকেন্দ্ৰৰ কাৰণে মাটিৰ প্ৰয়োজন হয় আমি কোনো কাৰণত মাটি বিচাৰি নাপাওঁ। গতিকে আমি সৰজমিন তদন্ত কৰি তেখেতসকলক ভূমি বেদখল খালী কৰাৰ বাবে জাননী দিয়া হৈছিলে। তেখেতসকলে ঘৰৰ বস্তু বাহিনী খালী কৰিছে যদিও ঘৰসমূহ তেনেকৈ আছিলে। গতিকে আজি আমি এই মাটিখিনিক ৰিক্লেইম কৰাৰ কাৰণে এই উচ্ছেদ অভিযান হাতত লৈছোঁ। 5 মে'ত অভিযুক্তৰ পৰিয়ালে আক্ৰমণ কৰিছিল ধৰ্ষিতা নাবালিকা দুগৰাকীৰ পৰিয়ালৰ লোক। চুকা অস্ত্ৰৰে আক্ৰমণ কৰাত মৃত্যু হৈছিল হিৰণময় খাকলাৰী নামৰ যুৱকজনৰ। ধৰ্ষণকাৰী পৰিয়ালে বেদখল কৰা মাটি উচ্ছেদ কৰাত সন্তুষ্টি প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। দেওবাৰে পুৱাৰে পৰা শতাধিক আৰক্ষী আৰু নিৰাপত্তাৰক্ষী মোতায়েন কৰিছে প্ৰশাসনে। শান্তিপূৰ্ণভাৱে উচ্ছেদ কৰে ধৰ্ষণকাৰী তথা হত্যাকাৰী পৰিয়াল কেইটাৰ বাসগৃহ। কিন্তু ঘৰৰ মানুহে চৰকাৰী মাটিত ঘৰ বান্ধি আছে সিটো সত্য, কিন্তু গাঁওখনত মাত্ৰ মানুহে যে চৰকাৰী মাটিত ঘৰ বান্ধি আছে সিগিলা উচ্ছেদ হ'ব লাগিব। মোৰ হিমন্ত ছাৰক অনুৰোধ, এসপ্তাহতে যেতিয়া এইবিলাক কমপ্লিট উচ্ছেদ কৰি দিয়ে তেতিয়াহে ভাবিম যে আমাৰ অসমখন অসম হৈ আছে। ধৰ্ষণকাৰী পৰিয়ালৰ আক্ৰমণত আহত হৈছিল বহু কেইগৰাকী ভুক্তভোগী পৰিয়ালৰ লোক। পৰৱৰ্তী সময়ত চৰকাৰে ঘোষণা কৰিছিল দোষীৰ ওপৰত কঠোৰ শাস্তি গ্ৰহণ কৰাৰ কথা। সেই কথা অনুসৰি উচ্ছেদ কৰা হ'ল ধৰ্ষণকাৰীৰ বাসগৃহ। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। বালিসত্ৰৰ সৎসংগী সত্ৰ শুদ্ধিকৰণৰ পাছতে 4 সদস্যৰ পদত্যাগ। সত্ৰ পৰিচালনা সমিতি 4 সদস্য কৰিলে পদত্যাগ। ভূপেন বৰাৰ মন্তব্যৰ পিছতে শুদ্ধিকৰণ হৈছিল সত্ৰখনৰ। সত্ৰ শুদ্ধিকৰণৰ বিষয়ে জ্ঞাত নাছিল তেওঁলোক। পৰিচালনা সমিতিত আছিল 5গৰাকী সদস্য আৰু সদস্য কেইগৰাকীৰ অজ্ঞাতে শুদ্ধিকৰণ হোৱাৰ অভিযোগ। বিষয়টোক লৈ অসন্তুষ্টি প্ৰকাশেৰে পদত্যাগ কৰিছে 4 সদস্য। পঁচিছ বছৰৰ ওপৰ বুলি ক'লে ভুল নহয়, সত্ৰৰ লগত একান্তভাৱে জড়িত হৈ আছোঁ আৰু সত্ৰৰ বৰ্তমান অলপ সত্ৰৰ সদস্য। হঠাতে যিদিনাখনে আমাৰ এই সত্ৰত আমি নাজানাকৈ তাৰমানে আমি সত্ৰ কমিটি আকৌ গম নাপাওঁ, পিছত আমি গম পাইছোঁ। গম পাই তাৰমানে সেইটোত মৰ্মান্তিক আঘাত পাইছোঁ, দুখ পাইছোঁ। কাৰণ এনেকুৱা ঘটনা আমাৰ ইয়াত কোনোদিনেই হোৱা নাই। কোনে কি কাম এইটো কৰিলে এই ব্যৱস্থা লোৱাৰ কাৰণে আমি এইটোক লৈ পেলাই আমি সত্ৰৰ ফালৰ পৰা আমি সত্ৰ কমিটিৰ ফালৰ পৰা আমি পদত্যাগ কৰিছোঁ। 5জন সদস্যৰ আমি 4জন সহি কৰি লৈ। জলবন্দী ডিব্ৰুগড়বাসীৰ ওচৰত হাত দাঙিলে বিধায়ক প্ৰশান্ত ফুকনে। কৃত্ৰিম বানৰ পৰা ডিব্ৰুগড়বাসীক পৰিত্ৰাণ দিয়াৰ বিপৰীতে ৰাইজকে দোষাৰোপ কৰিলে স্থানীয় বিধায়কগৰাকী। ডিব্ৰুগড়ৰ কৃত্ৰিম বান ৰোধত ব্যৰ্থ হোৱা 4বাৰৰ বিধায়ক প্ৰশান্ত ফুকনৰ মুখত এইবাৰ বৰষুণৰ হিচাপ। হাত দাঙিলে বিধায়ক প্ৰশান্ত ফুকন। এটা কোনো উপায় নাইকিয়া যে যাদুৰ লাঠি নাই বিধায়ক প্ৰশান্ত ফুকনৰ হাতত। মইতো MLA হ'লো, মোৰ হাততো কোনো এনেকুৱা দান্দাডাল নাই যে মই কোম মাৰি দিলে ফুলটো চৰাই হৈ যাব। এনেকুৱা কোনো পিচি চৰকাৰৰ দান্দাডাল মোৰ লগত নাই। ডিব্ৰুগড়ৰ অলিয়ে গলিয়ে পানীয়ে পানী। কেইবাদিনো ধৰি জলাবন্দী ডিব্ৰুগড় চহৰৰ জনতা। বিধায়ক প্ৰশান্ত ফুকন আজি অসহায়। পানী নিষ্কাশন কৰাৰ সলনি প্ৰাকৃতিক দুৰ্যোগৰ বদনামহে কৰিলে বিধায়ক প্ৰশান্ত ফুকনে। এইটো ডিজাষ্টাৰ এটা, এইটো এটা মানে প্ৰাকৃতিক দুৰ্যোগ হৈছে। এইটো ডিঙিত পিঁয়াজৰ মালা পিন্ধি এসময়ত প্ৰতিবাদ কৰা এইজন প্ৰশান্ত ফুকন। চৰকাৰী পক্ষৰ বিধায়ক হোৱাৰ পাছতো হাত দাঙি দিলে প্ৰশান্ত ফুকনে। ডিব্ৰুগড়ৰ ৰাইজক পানীৰ পৰা পৰিত্ৰাণ দিয়াৰ সলনি ওলোটাই ৰাইজৰ গাতহে দুখ হ'ল এতিয়া। প্লাষ্টিকৰ বটল ওলাইছে আৰু থাৰ্মকল। কালি 141টা থাৰ্মকলৰ টুকুৰা আমি উলিয়াবলগীয়া অৱস্থা হৈছে। সেনা ড্ৰেইনৰ কাষত মানুহ এজনক ক'লে যে আপুনি নলাটো ইয়াত কেলে পেলালে যাবতো, কৈছে ড্ৰেইনৰ কাষত, সেইকাৰণে ঘৰটো বনাইছোঁ। বৰষুণ আৱৰ্জনাযুক্ত পানীৰ একমাত্ৰ কাৰণ হেনো হৈছে ডিব্ৰুগড় চহৰত থকা লোকসকলে। সেয়ে বিধায়কে ৰাইজক অফাৰ দিলে 80-20। মই কথা হ'ল কি ৰাইজে মূলৰ সহযোগিতা কৰক, বাকী 80% মই কৰিম, 20% মোক সহায় সহযোগিতা কৰক, ডিব্ৰুগড় মই ধুনীয়া কৰিম। ব্ৰহ্মপুত্ৰৰ গাতে লাগি থকা ডিব্ৰুগড় চহৰলৈ অহা ভাবুকি আজিৰ নহয়। চাৰিবাৰকৈ বিধায়ক হোৱাৰ পাছতো প্ৰশান্ত ফুকনে চহৰখনৰ নলা-নৰ্দমা অতিৰিক্ত পানী নিষ্কাশনৰ কামখিনি শেষই কৰিব নোৱাৰিলে বিধায়কৰ মুখত বাৰে বাৰে হিচাপ বৰষুণ কিমান লিটাৰ হৈছে ডিব্ৰুগড়ত ৰেইনফল ইমান বেছি হৈছে যদি আপোনাক লিটাৰলে যদি কনভাৰ্ট কৰো যোৱা কালি গধূলি লেকে 150 কোটি লিটাৰ পানী বৰষুণ হিচাপে Dibugor and catchment areas. কেবাদিনো ধৰি ডিব্ৰুগড় চহৰ এতিয়া পানীৰ তলত। স্থানীয় প্ৰশাসনো অসহায়। বিধায়ক প্ৰশান্ত ফুকনে হাত দাঙি দিয়াৰ পাছত এবাৰ অথাই সাগৰত পৰিছে ডিব্ৰুগড়ৰ সাধাৰণ জনতা। বিধায়কে কাম কৰিব নোৱাৰি ৰাইজৰ গালৈ দুখ ঠেলিছে, প্ৰাকৃতিক দুৰ্যোগৰ বদনাম কৰি দায় সাৰিবলৈ চেষ্টা কৰিছে। নিজৰ চৰকাৰখনৰ ব্যৰ্থতা উদঙাই দিছে স্বয়ং প্ৰশান্ত ফুকনে। हमने पानी की दुकान करना पानी कितना दिनों से दुकान बंद है 3-4 दिन हो गया ड्रेनेरे पानी निष्कासन নহয় উলুটাই ड्रेनेरे पानी উলাই ডিব্ৰুগড় শহৰত নিগম ঘোষণা হৈছে তাৰ পিছৰ পৰা জেনেডৰ হাতে কামে লাগিব লাগিছিল তেনে ধৰণৰ আমি দেখা নাই এই নলাটো যদি আপুনি স্টেপখন উঠাই চাই ভিতৰত দেখিব বটল পলিথিন সম্পূৰ্ণ জমা হৈ আছে তিনকিনিয়া বৰষুণতে ডিব্ৰুগড় কিমান হল দিছে জলবন্দী হৈ পৰা ডিব্ৰুগড় চহৰৰ জনতা এতিয়া অফিচ কাছাৰী স্কুল কলেজলৈ যাব নোৱাৰা হৈছে স্বাভাৱিক জনজীৱন ব্যাহত হৈছে ডিব্ৰুগড় চহৰত কিন্তু তাৰ পিছতো অতিৰিক্ত পানী নিষ্কাশনৰ বাবে পৰ্যাপ্ত ব্যৱস্থা গ্ৰহণ কৰা নাই ডিব্ৰুগড় চহৰত প্ৰকাণ্ড চহৰখনত মাত্ৰ কেইটামান পাম্প লগাই পানী সিচাৰ নাটকহে ৰচনা কৰিছে প্ৰশাসনে বিধায়ক প্ৰশান্ত ফুকনৰ এই অৱস্থাক লৈ এতিয়া খুদ ডিব্ৰুগড়ৰ ৰাইজেও হাঁহিবলৈ ধৰিছে Dibrugarh Pradesh Ahmedor report News18 Assam Northeast. Rajyat punar ahar mohiye bane dharon korise jotil rup. Neranepra borokhuna folot fene futukare ufondi uthise mohabahu Brahmaputra logote kebakhonu noi uponoy. Bathpot ghor dwar jalabhangno hoi porat etia hahakar lagise banakrantor majot. Rajyat aporibortito ban poristhiti. Uzoni Assam banor songhari rup. বানাক্ৰান্তৰ মাজত অকাল দুৰ্ভিক্ষ প্ৰথমতে চাও কেইটামান দৃশ্য দেখি হয়তো আপুনি অনুমান কৰিব পাৰিছে কিমান ভয়াবহ হৈ পৰিছে ৰাজ্যৰ বান পৰিস্থিতি কিছুদিন নেৰানেপেৰা বৰষুণত বিপৰ্যস্ত ৰাজ্যৰ স্বাভাৱিক জনজীৱন ক্ৰমাৎ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বিগত কিছুদিনৰ পৰা নেৰানেপেৰা বৰষুণত তিনিচুকীয়াত বানে লৈছে ভয়ংকৰ ৰূপ তুলুঙা নাৱত উঠি বিপদ সংকুল যাত্ৰা বন্যাত্ব ব্ৰহ্মপুত্ৰ ডিব্ৰু নদীৰ বাঢ়নি পানীয়ে প্লাবিত কৰিছে লাইকা গুইজান নতুন ৰঙা কৰা খামতি গোৱালি ডিব্ৰু সৈখ ৰাষ্ট্ৰীয় উদ্যানৰ লগতে কেইবাখনো গাঁও বান পৰিস্থিতিৰ বুজ লবলৈ পুৱাই উপস্থিত হৈছে মন্ত্ৰী সঞ্জয় কিষাণ সকলোবিলাকতে যথেষ্ট পানী হমাইছে সকলোবিলাক লাইনৰ ভিতৰলৈকে পানী হমাইছে কে ডাঙৰ পৰিস্থিতি সৃষ্টি হৈছে জিলা পৰক্ষণে আগতীয়াকৈ সকলোবিলাক ব্যৱস্থা সকলোবিলাক যাবতীয় ব্যৱস্থা ঠিক কৰি ৰখা হৈছে আৰু অধিক পানী হোৱাৰ সম্ভাৱনা আমি দেখিছো এই দৃশ্য টিয়কৰ জাজিমুখৰ বাঢ়নি পানীয়ে ছিঙিনিলে জাজিমুখ তিনিআলিৰ পৰা হাতীখাল সংযোগী পথৰ বহুকেইটা স্থান যাৰ ফলত পথৰ ওপৰেৰে তীব্ৰ গতিত বৈছে বাঢ়নি পানী আবদ্ধ হৈ পৰিছে অঞ্চলটোৰ হ হ গুধনকে ধৰি স্থানীয় জনতা অতি সোনকালে বানপীড়িতক সহায় কৰিবলৈ আহ্বান বানপীড়িতৰ যোৱাকালিৰ পৰা যি পলনকাৰী যি বানে তাণ্ডৱ সৃষ্টি কৰিছে তাণ্ডৱৰ ফলত আচলতে ইয়ক ৰাজচক্ৰই হওক আৰু পূবদুৱাৰ ৰাজচক্ৰই হওক দুইটা ৰাজচক্ৰৰ অন্তৰ্গত জাদিমুখ পঞ্চায়তৰ এটা বৃহৎ এলেকা আপোনাৰ বানপানী কবলত পৰিছে দুহাত জিলা প্ৰশাসনক আমি এটা কথা আহ্বান জনাইছোঁ আপোনালোকে তাৎক্ষণিকভাৱে যাতে যিসমূহ বান পৰিস্থিতি হেৰিয়ৰ ক্ষেত্ৰত আপোনালোকে যিসমূহ মিছি ৱাটাৰ পাম্পেই হওক বা এছ ডি আৰ এফ আদি কৰি এনেকুৱা ধৰণৰ ইয়াত মানুহ নিক্ষেপ কৰক জুনাইটো বানে লৈছে সংহাৰী ৰূপ ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত চিয়াং দিবাং আৰু দতুং নদীৰ বানে সম্পূৰ্ণৰূপে প্লাবিত কৰিছে জুনাইৰ শিৱগুৰি গাঁও যাৰ ফলত স্তব্ধ হৈ পৰিছে সাধাৰণ জনজীৱন জুনাই মহকুমা প্ৰশাসন আৰু এছডিআৰএফ বাহিনীয়ে গাঁওখনত উপস্থিত হৈ উদ্ধাৰ কৰে শিশু মহিলা সহ প্ৰায় 60 জন লোকক বৰ্তমান অস্থায়ী আশ্ৰয় শিবিৰত বৰ্ণাত্য চিয়াং লালে দতুং দিবাং ব্ৰহ্মপুত্ৰ 4-5খন গাঁও এই পানীয়ে আৱৰি থকাত নেৰেনেপৰা আৰু বৰকুণৰ গাঁও ৰাইজৰ একো থাকিবৰ ব্যৱস্থা নাই ঘৰ দুৱাৰ খতম ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে বুৰজোৱাৰ উপক্ৰম হৈছে নিমাটি আৰু মাজুলীৰ পাৰঘাটৰ দুই পাৰৰ ৰে যাৰ ফলত অনিৰ্দিষ্ট কাললৈ বন্ধ কৰি দিয়া হৈছে মাজুলী নিমাটি সংযোগী যাত্ৰীবাহী ফেৰী সেৱা জলস্তৰ হ্ৰাস নোপোৱালৈকে ফেৰী চলাচলৰ ক্ষেত্ৰত এই নিৰ্দেশনা বাহাল ৰখাৰ সিদ্ধান্ত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ Bureau Report, News 18, Assam Northeast. America Jukrastot Bolise Rastropoti Nirbasana Gorombota, Torkozukta Donald Trump, Harakai Korile, Joe Biden. Democratic Party Joe Biden or Hanmukhat Ebar Republican Party Donald Trump. ভারতীয় মূলৰ কমলা হ্যাৰিস হ'ব পাৰে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰাৰ্থী নতুনকৈ তেওঁক ডেমোক্ৰেটিক পাৰ্টিয়ে প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ সম্ভাৱনা প্ৰকট হৈছে আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ কেবাখনো সংবাদপত্ৰত কাৰণ বৰ্তমানৰ যিগৰাকী প্ৰাৰ্থী মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেন অযোগ্য হিচাপে বিবেচিত হ'ব পাৰে শুক্ৰবাৰে জো বাইডেন ডেমোক্ৰেটিক পাৰ্টিৰ প্ৰাৰ্থী আৰু ডোনাল্ড ট্ৰাম্প ৰিপাব্লিকান পাৰ্টিৰ প্ৰাৰ্থী দুজনৰ মাজত যি প্ৰেসিডেন্সিয়েল ডিবেট বা ৰাষ্ট্ৰপতিৰ যুক্তিতৰ্ক অনুষ্ঠিত হৈছিল সেই যুক্তিতৰ্কত ট্ৰাম্পে এক প্ৰকাৰ ধৰাশাই কৰিলে বাইডেনক বাইডেনে কোনো এক কথা ভালকৈ ক'ব পৰা নাছিল কোনো এক বিষয় সবলভাৱে যুক্তি সহকাৰে উপস্থাপন কৰিব পৰা নাছিল তেওঁ কি ক'ব বিচাৰিছিল সেয়া যেন তেওঁ নিজে নজনা পৰিলক্ষিত হৈছিল সেই প্ৰেসিডেন্সিয়েল ডিবেটত ইয়াৰ পিছত তেওঁৰ প্ৰাৰ্থিত্বক লৈ কেৱল সংবাদ মাধ্যমেই নহয় মাৰ্কিন যুক্তৰাষ্ট্ৰৰ বুদ্ধিজীৱীও প্ৰশ্ন উত্থাপন কৰিছে ডেমোক্ৰেটিক পাৰ্টিৰ বিভিন্ন শীৰ্ষস্থানীয় নেতাই তেওঁৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰি আন এজনক তেওঁৰ ঠাইত প্ৰাৰ্থিত্ব প্ৰদান কৰিব লাগে বুলি মত পোষণ কৰিছে অহা নৱেম্বৰৰ 5 তাৰিখে ৰাষ্ট্ৰপতি নিৰ্বাচন অনুষ্ঠিত হ'ব মাৰ্কিন যুক্তৰাষ্ট্ৰত আৰু যিজন নতুন ৰাষ্ট্ৰপতি হ'ব সেইজনে জানুৱাৰী মাহত শপত গ্ৰহণ কৰিব এই মুহূৰ্তত ডেমোক্ৰেটিক পাৰ্টি প্ৰাৰ্থী বৰ্তমানৰ মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেন আৰু ৰিপাব্লিকান পাৰ্টি প্ৰাৰ্থী ডোনাল্ড ট্ৰাম্প জো বাইডেনৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ সিদ্ধান্ত যদিহে গ্ৰহণ কৰা হয় সেয়া গ্ৰহণ কৰা হ'ব ডেমোক্ৰেটিক পাৰ্টিৰ নেচনেল কনভেনচনত যিখন অনুষ্ঠিত হ'ব আগষ্ট মাহত এই কনভেনচনখনত মার্কিন যুক্তৰাষ্ট্ৰৰ 50খন ৰাজ্যৰ প্ৰতিনিধি উপস্থিত থাকিব আৰু তেওঁলোকে ভোটৰ যোগেদি বাইডেনৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ সিদ্ধান্ত গ্ৰহণ কৰিব আৰু ভোটৰ জৰিয়তে নতুন যিজন প্ৰাৰ্থী হ'ব তেওঁক নিৰ্বাচিত কৰিব আৰু সেইজন হ'ব ডেমোক্ৰেটিক পাৰ্টিৰ নতুন প্ৰাৰ্থী মাৰ্কিন যুক্তৰাষ্ট্ৰত প্ৰতি 4 বছৰৰ মূৰে মূৰে ৰাষ্ট্ৰপতি নিৰ্বাচন হয় আৰু এজন প্ৰাৰ্থীয়ে দুবাৰ জয়ী হোৱাৰ পিছত তৃতীয়বাৰ তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব নোৱাৰে ডোনাল্ড ট্ৰাম্প প্ৰাক্তন ৰাষ্ট্ৰপতি আৰু জো বাইডেন বৰ্তমানৰ ৰাষ্ট্ৰপতি আমেৰিকাৰ জনসাধাৰণে বা আমেৰিকাৰ নাগৰিকে ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত প্ৰত্যক্ষভাৱে জড়িত হৈ নপৰে তেওঁলোকে প্ৰাইমাৰী যিবোৰ অনুষ্ঠিত হয় প্ৰাইমাৰী ইলেকচন বা প্ৰাথমিক যি নিৰ্বাচন অনুষ্ঠিত হয় সেই নিৰ্বাচনসমূহত ইলেক্ট্ৰল কলেজখনৰ সদস্যসকলক নিৰ্বাচিত কৰে আৰু ইলেক্ট্ৰল কলেজখনৰ সদস্যসকলে ৰাষ্ট্ৰপতিজনক পোনপটীয়াকৈ বা প্ৰত্যক্ষভাৱে নিৰ্বাচিত কৰে যদিহে জো বাইডেন প্ৰাৰ্থী নহয় বা তেওঁ নিজেই নাম প্ৰত্যাহাৰ কৰে তেতিয়া কমলা হ্যাৰিস বৰ্তমানৰ উপৰাষ্ট্ৰপতি আৰু মিচেল ওবামাৰ নামটো চৰ্চা লাভ কৰিছে প্ৰেসিডেন্সিয়েল ডিবেটৰ পিছত জো বাইডেনে স্পষ্টকৈ কৈছে তেওঁ অৱগত তেওঁ পূৰ্বৰ নিচিনাকৈ চলাফুৰা কৰিব নোৱাৰে তেওঁ অৱগত পূৰ্বৰ নিচিনাকৈ যুক্তিতৰ্ক আগবঢ়াব নোৱাৰে তেওঁৰ বয়সৰ বিষয়ে তেওঁ অৱগত যদিহে জো বাইডেনে নিজাববীয়াকৈ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰে বা তেওঁ দলে আঁতৰাই নেচনেল কনভেনচনখনৰ সিদ্ধান্ত মৰ্মে আৰু তাৰ পিছত যদিহে ভাইচ প্ৰেছিডেণ্ট কমলা হ্যাৰিস ৰাষ্ট্ৰপতিৰ পদৰ প্ৰাৰ্থী হয় কমলা হ্যাৰিস বৰ্তমান জো বাইডেনৰ ৰানিং মেট আৰু তেওঁ জয়ী হয় তেতিয়া মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ইতিহাসত প্ৰথমবাৰৰ কাৰণে এগৰাকী ভাৰতীয় মূলৰ নাৰী দেশখনৰ ৰাষ্ট্ৰপতি হ'ব সময়হে ক'ব Kamala Harris-e সেই পদবীত অধিষ্ঠিত হ'ব পাৰিবনে নোৱাৰে Rajya Rashtriya Ghaipothat Pukhuri Hodrik Gat. Jatayator Anupojogee hoi porise four lane jukto Rashtriya Ghaipot aru tar pasoto rajyor pora hongroh kori ahise tolkor. Bidhasta pot unnoyonor gurutwo diyatkoi tolkor hongroh korathe gurutwo dise sorkare. Rasta beya hole toll kor lua onuchit. Agar aap achhi services nahi de rahe ho to aapne toll nahi lena chahiye. If you want good services, you have to pay for it. Rajyor pray keita ghai pothor obostha nai. Jonata tetu sepadi hongroh kori ase toll kor. Kehutiakoi kendriyo pot poribohon montri Nitin Gadkarir eta montobyor pisote horob hoise dol hongothan. Rajyor ikhonar pisot hikhon toll gateot arambho hoise bitorko. Rashtriya Ghaipother obostha tothoi bos. Etia sampurna koribo para nai bohu keita Rashtriya Ghaipot. Tar pisoto kintu toll gate homuhe toll kor loboloi era nai. Beya rastar babe হোজাইত সর্বাধিক দুর্ঘটনা সংঘটিত হৈ আহিছে দবকাৰ মিকিৰাতি সাৰ্ভিস ৰোড দুৰ্ঘটনা প্ৰবণ ডিভাইডাৰ নথকাৰ ফলতে প্ৰায় দুৰ্ঘটনা সংঘটিত হৈ আহিছে ইফালে নিতিন গাডকাৰী মন্তব্যৰ পিছতে দবকাৰ টোল গেট বন্ধ কৰাৰ দাবী জনাইছে দল সংগঠনে গাইপতৰ কাম এই পৰ্যন্ত সম্পূৰ্ণ হোৱা নাই বিধ্বস্ত অৱস্থাত আছে Service route more obostha beya. Mol pot jibur ase ezak borukon diya lage lage rashtriya ghaipotot pani jama hoy. Bohu bhayanok durghotona konghotito hoy bohu lokor mrityu mukhot pore. Egoraki kendriyo montri ji montobyo dise. Bibhagiyo kortripokke oti shigre oboidhobhabe ei syndicate choloa toll gate komo bondo koribo lage. Kodajya pot toll gate or kormosari durbebohar nirlipto sorkar jonotar murat madhomar. মন্ত্রী নিতিন গাডকাৰীৰ মন্তব্য ৰাস্তা বেয়া হলে টোলকৰ ললে ৰাইজৰ ৰোখত পৰিব পাৰে টোলগেট সমূহ तो पहली बात वो टोल देने में जो मानसिकता है वो कुछ जगह है कुछ जगह नहीं है और हमारे यहां जो आदत है कि कितने जल्दी टोल लगाए और कैसे पैसा वसूल करे और अपना इंटरेस्ट प्रोटेक्ट करे इसमें जल्दबाजी है और जब रोड अच्छा नहीं होता तो फिर वो सोशल मीडिया पे फोटो छपते रोज मेरे पास अनेक कंप्लेंट्स आती है कि आप जहां ज्यादती करोगे वहां सिस्टम कोलैप्स हो जाएगी लोग कीचड़ में जा रहे हैं गड्ढे पड़े हैं आप टोल ले रहे हो लोग गालियां देते हैं कदज्य पथेरे गाड़ी चलाई वीडियो करी एक चैनलत अपलोड কৰিছিল মৃণাল হয়কিয়াই আনকি ৰহা টোল গেটৰ পৰা কৰ লুৱা বন্ধ কৰাৰো আহ্বান জনাইছিল বিধায়ক মৃণাল হয়কিয়াই ইফালে নিৰ্মাণ সম্পূৰ্ণ নহওতে বিধ্বস্ত হৈ পৰিছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ শ্ৰীৰামপুৰৰ পৰা কচুগাঁৱৰ মহামায়া মন্দিৰলৈ যোৱা পথ বিধ্বস্ত প্ৰায় 25 কিলোমিটাৰ চাৰি লেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথটো ধ্বংস হৈ পৰিছে এক প্ৰকাৰ বৰ্তমানে দেখা গৈছে শ্ৰীৰামপুৰৰ পৰা কুমাই আহি গোসাইগাঁও পোৱাৰ লগে লগে ইয়াৰ কিন্তু দুৰৱস্থা আৰম্ভ হয় বিভিন্ন ঠাইত আমি দেখা পাইছো গোসাইগাঁও ইতিমধ্যে ফ্লাইঅভাৰ সমূহ বেয়া হৈ আছে আৰু তাৰ কাৰণে পথবোৰ ওৱান ৱে কৰি দিয়া হৈছে আৰু ওৱান ৱে কৰি দিয়াৰ ফলত তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে দুৰ্ঘটনা বৃদ্ধি পাইছে বিগত 1-1.5 মাহত দেখা গৈছে বহুকেটা দুৰ্ঘটনা হৈছে আৰু বৰ্তমানে যদি আমি ক'বলৈ যাওঁ গোসাইগাঁৱৰ পৰা কচুগাঁও এই পথছোৱা প্ৰায় 25 কিলোমিটাৰ পথছোৱাত বিভিন্ন দলং বেয়া আৰু বিভিন্ন ঠাইত আসলে পথ এতিয়া মেৰামতিৰ কাম চলি আছে বাটপথ উন্নয়ন কৰিব পৰা নাই নিৰ্মাণ কাৰ্য আৰম্ভ হৈ শেষ হোৱালৈকে পথৰ অৱস্থা তথৈ বছ হৈছে গৈ তাৰ পিছতো পথৰ নামত ৰাইজৰ পৰা টোল কৰ সংগ্ৰহ কৰা বন্ধ কৰিবলৈ দাবী জনাই দল সংগঠনে দবকাৰ পৰা আব্দুল হাকিম আৰু ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট Barbados Team India Bishojoy pisote Masnikha Bharatot Bijoy Utsob T20 Biশ্বকাপৰ ফাইনেলত Hardik Pandyaৰ অন্তিম অভাৰৰ অন্তিমটো বল ডেলিভাৰী লগে লগে বাজি উঠে ভাৰতৰ বিজয় বেগুল মাছ দিখাৰ ৰাজপথলৈ উলাই আহি দেশবাকে উদযাপন কৰিলে বিজয় উৎসৱ শনিবাৰৰ নিশা সমগ্ৰ দেশতে বিৰাজ কৰিলে আবতৰীয়া দীপাৱলীৰ পৰিবেশ দেশৰ প্ৰতিটো প্ৰান্তত উদযাপন এয়া যুদ্ধ জয়ৰ উদযাপন আকাশে বতাহে ফটকা আতচবাজিৰ শব্দ হৰহুল্লাস কৰবাত যদি ৰেইনডা আক কৰবাত আকৌ গাড়ীৰ ছানৰুফ খুলি বৰতাল বাদল নহ'বনো কিয় মেন ইন ব্লুৰ দখলত দ্বিতীয়বাৰৰ বাবে বিশ্বকাপৰ ট্ৰফি বিশ্বজয়ৰ পাছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শুভেচ্ছা প্ৰতিজন খেলুৱৈক উদ্দেশ্যি ক'লে খেলপথাৰত আপোনালোকে ট্ৰফি জিকিলে সমান্তৰালভাৱে ভাৰতৰ প্ৰতিটো কোণৰ জনতাৰ হৃদয় জিকিলে টিম ইন্ডিয়া কো ইস ভব্য বিজয় কে লিয়ে सभी देशवासियों की तरफ से बहुत बहुत बधाई। आज 140 करोड़ देशवासी आपके इस शानदार प्रदर्शन के लिए गर्व अनुभव कर रहे हैं। खेल के मैदान में आपने वर्ल्ड कप जीता, लेकिन हिंदुस्तान के हर गांव, गली, मोहल्ले में आपने कोटि-कोटि देशवासियों का दिल जीत लिया। प्रमाण एया, गणेशगुरी जोरुदर रास्ता आपुना आपुनी उलायहिल जनता। तिनिसुकियार जेन कथाई हुकिया, रेन डांस कोरिबोले पदपथत जनता। যোৰহাট আগৰতলাকে ধৰি দেশৰ প্ৰতিটো প্ৰান্তত খেলৰ উদ্মাদনাত উৎফুল্লিত জনতা স্পৰ্টছ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এক কাকতলীয়া সংযোগ দুখন ফাইনেল দুটা ৰোমাঞ্চকৰ কেছ 1983 কপিল দেৱৰ কেচ আৰু 2024 চনত সূৰ্য কুমাৰ যাদৱৰ কেছৰ বাবে যেন ভাৰতলৈ আহিছিল দুটাকৈ বিশ্বকাপৰ ট্ৰফি কাকতলীয়া সংযোগ দুখন ফাইনেল দুটা ক্যাচ 24ত 83ৰ পুনৰাবৃত্তি 83ত কপিল দেৱ 24ত সূৰ্য কুমাৰ যাদৱ টি20 ওয়াৰ্ল্ড কাপ ফাইনেলৰ অন্তিম ওভাৰত হয়তো আপোনাৰো বুকু কঁপিছিল কিন্তু সূৰ্য কুমাৰ যাদৱৰ সেই ক্যাচৰ পিছতে হাঁহি বিৰিঙিছিল हार्दिक पांड्यार एट फुल टॉस बॉल और मिलरर एट सिक्सर अभिमुखी शॉट किंतु प्राचीर आसिल सूर्य कुमार यादव 140 कोटी जनतार जेन सपन रक्षा करोता आसिल हे कैच सूर्य कुमार यादवे प्रथमे बॉलटु धरिले द्रुततारे उपरলৈ डलियाले और निजे खेलपथारर बाहिरলৈ गल तार पिছত बुद्धिमत्तार परिचय दि खेलपथारলৈ दौरि गई कैचटु धरिले 83ৰো কথা নহয় হুকিয়া সিদিনা আছিল কপিল দেৱ সন্মুখত ওয়েস্ট ইন্ডিজৰ ভিভিয়ান ৰিচাৰ্ড ঐতিহাসিক ফাইনেল খেলখনত ভিভিয়ান ৰিচাৰ্ডে 33 ৰানৰ এক বিস্ফোৰক ইনিংছ খেলিছিল যত আছিল 7-4 এক প্ৰকাৰে চূৰ্ণ বিচূৰ্ণ ভাৰতৰ সপোন কিন্তু মদন লালৰ বলত ৰিচাৰ্ডৰ বিশাল শতক পিছলৈ গৈ এক অবিস্মৰণীয় ক্যাচ ধৰি কপিল দেৱে ভাৰতক দিছিল ফাইনেল জয়ৰ সোৱাদ ক্ৰীড়াপ্ৰেমীৰ মানস পটত থাকি যাব দুই ক্ৰিকেটাৰৰ ছবি কালিৰ সূৰ্য কুমাৰৰ ক্যাচে যেন ক্ৰীড়াপ্ৰেমীৰ মনত পুনৰাই উজ্জীৱিত কৰিলে পূৰ্বৰ সেই খেলৰ সেই স্মৃতি If you ask about Surya's catch, he would have already taken 50 catches in the practice like that. But in a match, when that moment comes, it's his decision and the awareness of rope That's very important. Awareness of rope and knowing and confidence that he can throw it and come it up. It's a decision making at that point of the time. He was gone on at that point of the time. Sports Desk, News 18, Assam Northeast. 1 July পৰা ৰেখত কাৰ্যকৰী হ'ব তিনিখন নতুন অপৰাধমূলক আইন ফৌজদাৰী আইন ব্যৱস্থাৰ বৃহৎ পৰিৱৰ্তন ঘটিব সমগ্ৰ দেশত নামাকৰণেৰে বলবৎ হ'বলগীয়া আইনত আৰক্ষী নাগৰিক আদালত ব্যৱস্থাত থাকিব বহু কে প্ৰকাৰ নতুন নীতি নিয়ম 1 জুলাইৰ পৰা দেশত বলবৎ হ'ব নতুন আইন ব্যৱস্থা কাৰ্যকৰী হ'ব তিনিখন নতুন অপৰাধমূলক আইন সৰ্বভাৰতীয় পৰ্যায়তে প্ৰযোজ্য হ'ব এক নতুন আইনৰ ব্যৱস্থা ফৌজদাৰী আইন ব্যৱস্থাৰ বৃহৎ পৰিৱৰ্তন ঘটিব সমগ্ৰ দেশতে আইন প্ৰক্ৰিয়াত আইপিসি সিআৰপিসি গুচি হ'বগৈ বিএনএস বিএনএছএছ এক আমূল পৰিৱৰ্তনৰ দিশে ভাৰতৰ আইন ব্যৱস্থা ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা ভাৰতীয় সাক্ষ্য অধিনিয়ম নামাকৰণেৰে বলবৎ হ'বলগীয়া আইনত आरक्षी नागरिक आदालत व्यवस्था থাকিব বহুকেই প্ৰকাৰৰ নতুন নীতি নিয়ম ঘৰত থাকিয়ে অনলাইন যোগে এজাহাৰ দিব পাৰিব ভুক্তভোগীয়ে প্ৰতিটো গোচৰৰ তদন্তত আৰক্ষীৰ বাধ্যতামূলক হ'ব ভিডিঅগ্ৰাফী পক্সৰ গোচৰৰ তদন্তৰ গতিয়ে লাভ কৰিব ক্ষিপ্ৰতা তৃতীয় লিংগৰ লোকো অন্তৰ্ভুক্ত হৈছে এই নতুন আইনত কেৱল ইমানেই নহয় নতুন আইন ব্যৱস্থাত বিদেশত থকা অভিযুক্তৰ বিৰুদ্ধে তদন্ত চলাব পাৰিব আৰক্ষীয়ে এই তিনিখন নতুন আইন অনা হৈছে যাতে ৰাইজে খৰতকীয়াভাৱে ন্যায় পাব পাৰে আৰু ন্যায় ক্ৰিমিনেল জাস্টিছ সিস্টেমটো যাতে অধিক এফিশিয়েন্ট হয় আৰু অধিক দেৰি নোহোৱাকৈ যাতে ৰাইজে ন্যায় পাব পাৰে তাৰ কাৰণে ইয়াত কিছুমান গুৰুত্বপূৰ্ণ পৰিৱৰ্তন অনা হৈছে যাতে যেনেকৈ ইলেক্ট্ৰনিক এফআইআৰৰ ব্যৱস্থা কৰা হৈছে জিৰ' এফআইআৰৰ ব্যৱস্থা কৰা হৈছে আৰু ভুক্তভোগী কেন্দ্ৰিক কৰা হৈছে ভুক্তভোগীয়ে এফআইআৰৰ কপি পাব পোৱাৰ অধিকাৰ কৰা হৈছে তদন্তৰ অগ্ৰগতি 90 দিনৰ ভিতৰত ভুক্তভোগীক জনোৱাৰ ব্যৱস্থা কৰা হৈছে হয় হাবিত লুকাই দুধৰ্ষ উগ্ৰপন্থীয়ে কৰা কুটাঘাতমূলক ঘটনাৰ অভিযুক্ত আৰক্ষীৰ জালত নপৰিলেও বিচাৰ প্ৰক্ৰিয়া চলিব আদালতৰ পিছে একাংশ জ্যেষ্ঠ অধিবক্তাই সমালোচনা কৰিছে নতুন আইন ব্যৱস্থা পিছে সমগ্ৰ আৰক্ষী আৰু ন্যায় ব্যৱস্থাত ঘটা এই আইন পৰিৱৰ্তনক আদৰিবলৈ সাজু দেশবাসী সাধাৰণ জনতাৰ ন্যায় ব্যৱস্থাত কেনে সুফল আহে সেয়া আগন্তুক দিনত প্ৰতিফলিত হ'ব গুৱাহাটীৰ পৰা দীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট দুমাহ পূৰ্বে মেৰামতি কৰাৰ পিছতো ভয়ংকৰ হৈ পৰিছে শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী দৰিকা দলং বখলে বখলে টেপিং এৰি উলাইছে ৰোড ইফালে নিৰ্মাণ সম্পূৰ্ণ নহতে বিধ্বস্ত ৰূপ ললে উত্তৰ পূবৰ দুৱাৰমুখ শ্ৰীৰামপুৰৰ পৰা কচুগাঁৱৰ মহাময়া মন্দিৰলৈ প্ৰায় 25 কিলোমিটাৰ জুৰা চাৰিলেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথ ৰাষ্ট্ৰীয় ঘাইপথৰ মেৰামতিৰ নামত অসমত চলিছে কি বিধ্বস্ত পথে সৰিয়হ ফুল দেখুৱাইছে হাজাৰ হাজাৰ যাত্ৰীক বিগত ছমাহে সম্পূৰ্ণ নহল ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা দলং 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য শ্ৰীৰামপুৰৰ পৰা সোমাই আহি গোসাইগাঁৱত প্ৰৱেশ কৰিলে আৰম্ভ হয় এই ৰাষ্ট্ৰীয় ঘাইপথৰ বিধ্বস্ত ৰূপ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত কেইবাখনো দলং মেৰামতি কৰাৰ বাবে চাৰিলেনযুক্ত পথছোৱাক ওৱান ৱে কৰি দিয়াৰ ফলত দুৰ্ভোগ ভুগিছে যাত্ৰীসকলে ওৱান ৱে কৰাৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথছোৱাত সঘনাই দুৰ্ঘটনা সংঘটিত হৈ অহাৰ লগতে তীব্ৰ যান-জঁটৰ সমস্যাত ভুগি আহিছে স্থানীয় লোকসকল বিভিন্ন দল সংগঠনে এতিয়াও তেওঁলোকে দাবী জনাইছে যে অতি সোনকালে মূলত গোসাইগাঁৱৰ পৰা কচুগাঁও 25 কিলোমিটাৰ যি পথ আছে য'ত আচলতে বিভিন্ন ধৰণৰ অসুবিধা আছে য'ত বিভিন্ন দলং বেয়া আছে বিভিন্ন পথ বিভিন্ন ঠাইত মেৰামতিৰ কাম চলি আছে বা বেয়া হৈ পৰি আছে সেই ঠাইসমূহ অতি সোনকালে ইয়াক মেৰামতি কৰি দিব লাগে ইফালে ঘাইপথছোৱাৰ ওপৰত থকা দলঙৰ অংশ প্ৰায় 5 মাহে মেৰামতি নোহোৱাত ক্ষুব্ধ হৈ পৰিছে স্থানীয় লোক Hibohagoror 37 number Rashtriyo Ghaipot Hongchuki Dorika Dolongor Drishyo Sauki Dore Dolongkhonor Dui Mure Bohi Joar Uporiyo Bokhola Bokhole Khohi Rod Ulai Moron Fandoloi Porinoto Hoise Dumah Purbe Meramoti Kora Hoisil Jodio Punor Odhik Bidhosto Hoi Poril Dolongkhon Kuno Dhoroner Bikhipto Ghotona Hongghotito Nohoar Purbe Dolongkhon Meramoti Korar Ahwan Korise Sthaniyo Raije দলংখনৰ অৱস্থাটো একেবাৰে হুচনীয় হৈ আছে কিন্তু এনেকৈ হতে গলে মানুহৰ যে আজি বহুত দুদিন মানৰ আগতে ইয়াত সাইডমান লৰা মৰিছে আৰু এনেকৈ হতে গলে তো দলংখন ভগাৰ চান্স বেছি থাকে ন দলংখন একদম বিপদজনক সংকটজনক ববেৰু কাফৰ কৰি আৰু সদায় ভাল কৰে বেয়া হয় এটো ডাঙৰ কাই দুৰ্ঘটনা হ'ব দুৰ্ঘটনা হ'ব যোৱা এপ্ৰিল মাহত পুনৰ মেৰামতি কিছু কাম কৰিছিলে কিন্তু হেবিলাকো অতি নিম্নমানৰ হোৱাৰ বাবে কম দিনৰ ভিতৰতে আসলতে পুনৰ বিধ্বস্ত হৈ পৰিলে আৰু বৰ্তমান মৰণ ফানলৈ পৰিণত হৈছে এই দলংখন ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পুনৰ ফুটিল জাইকাৰ পাইপ ব্যস্ততাপূৰ্ণ গুৱাহাটীৰ গণেশগুৰিৰ পৰা হেংৰাবাৰীলৈ যোৱা তিনিআলি পথৰ কাষতে ফুটিছে পানীৰ পাইপ উলাই পৰিল পৌৰ নিগমৰ দক্ষ কৰ্মপটু অভিযন্তাৰ কামৰ ফলাফল গুৱাহাটীত জতে জতে পানী পাইপত ফাট মূল স্থানৰ পানী এৰিলে পাইপ ফাটে জাইকাৰ এই দৃশ্য ব্যস্ততাপূৰ্ণ গুৱাহাটীৰ গণেশগুৰি হেঙেৰাবাৰী লিংক ৰোডৰ হেঙেৰাবাৰীলৈ যোৱা তিনিআলিৰ পথৰ কাষতে ফুটিল পানীৰ পাইপ জিতু পথে নিতো অহাজুয়া কৰে ৰাজ্যৰ মন্ত্ৰী বিধায়ক তথা কামৰূপ মহানগৰৰ জিলা আয়ুক্ত তাৰ পিছতো এই পথটোত নিতো একটা স্থানতে ফাটে জাইকাৰ পাইপ জাইকাৰ মূল স্থানৰ পানী এৰিলে অঞ্চলটোত পূৰণ হেতুৰ ওপৰলৈকে উঠে পানী যাৰ বাবে তৎক্ষণাত বন্ধ কৰি দিবলগীয়া হয় পথটোৰে বাহন চলাচল মই একনি জায়গাতে আজি অতি 4 দিন দেখিলো কিয় বিভাগীয় ব্যৱস্থা কিয় গ্ৰহণ কৰা হোৱা নাই এটো ए विभागे जानिबो आरो सरकारे जानिबो कंपनी स्लो करा बुली काम बुली जननक एरि दिले दिगिने बेलेग कंपनी हलाय इटा बेलेग कंपनी हलाय किने किबा होल हगने हंगटित ए घटना देखार पिसतो कानहार नाय गुवाहाटी महानगर उन्नयन विभाग तथा जिला प्रशासनर पानी पाइप फाटी पथुत सृष्टि होइसे बृहत बृहत काट जत जिकुनो मुहूर्तते हंगटित हबो पारे दुर्घटना तार पिछतो दायित्वज्ञानहीन सरकार प्रशासने आजिलै मेरामति करा नाय ए पाइपलाइन गुवाहाटी पौर निगমৰ দক্ষ অভিযন্তাৰ উৰ্বৰতা আৰু লুকাই নাথাকিল ভূগৰ্ভৰ পৰা এনেকৈ উলাই পৰিল পৌৰ নিগমৰ দক্ষ কৰ্মপটু অভিযন্তাৰ কামৰ ফলাফল গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ইংৰাজে প্ৰণয়ন কৰা 163 বছৰীয়া আইনৰ পৰা মুক্তি 1 জুলাইৰ পৰা প্ৰযোজ্য হ'ব ভাৰতীয় ন্যায় সংহিতা 2023 সিআৰপিসে স্থান ল'ব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা 2023 এ আমাৰ সমাজৰ লোককথাৰ অংশ হৈ পৰা ভাৰতীয় দণ্ডবিধিৰ সকলো দফা ইতিয়া হৈ পৰিব ইতিহাস নাথাকিব 302 নাথাকিব 144 নাথাকিব 420 1 জুলাইৰ পৰা আহিব নতুন আইন বৰ্তমান সমাজৰ যি ব্যৱস্থা সেই ব্যৱস্থাৰ সৈতে খাপ খুৱাকৈ আহিব তিনিখন নতুন আইন আইপিসি বা ভাৰতীয় দণ্ডবিধিৰ ঠাইত আহিব ভাৰতীয় ন্যায় সংহিতা সিআৰপিসি 1972 ৰ ঠাইত আহিব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা 2023 ইণ্ডিয়ান এভিডেন্স এক্ট 1872 ৰ স্থানত আহিব ভাৰতীয় সাক্ষ্য অধিনিয়ম 2023 কি পৰিৱৰ্তন হ'ব হত্যাৰ সংজ্ঞা নিৰূপণ কৰা ভাৰতীয় দণ্ডবিধিৰ 300 এতিয়া হ'বগৈ 102 হত্যাৰ শাস্তি নিৰূপণ কৰা ভাৰতীয় দণ্ডবিধিৰ 302 বিএনএছত হ'বগৈ 131 হত্যাৰ চেষ্টাৰ শাস্তি নিৰ্ধাৰণ কৰা ভাৰতীয় দণ্ডবিধিৰ 307 বিএনএছত হ'বগৈ 109 ধৰ্ষণৰ গোচৰ 375 ৰ ঠাইত হ'বগৈ 63 ধৰ্ষণৰ শাস্তি নিৰূপণ কৰা দফা 376 1-2 ভাৰতীয় ন্যায় সংহিতাত হ'বগৈ 64 দলবদ্ধ দৰ্শন 376 ঘ ভাৰতীয় ন্যায় সংহিতাত হ'বগৈ 71 সম্পত্তিৰ জালিয়াতি যি 420 আমাৰ সকলোৰে পৰিচিত হেয়া হ'বগৈ ভাৰতীয় ন্যায় সংহিতা ৩১৮ চাৰি মানহানি ৪৯৯ আছিল এতিয়া হবগৈ ৩৫৬১ মানহানিৰ শাস্তি ৫০০ এতিয়া হবগৈ ৩৫৬২ অপৰাধিক হৰযন্ত্ৰ ১২০ খ অৰ্থাৎ 120 বি হবগৈ ১৬২ সান্ধ্য আইন ১৪৪ আমাৰ সকলোৰে পৰিচিত এতিয়া হবগৈ ১৮৯ চাৰি এই ধৰণে প্ৰায় ৫০০টা দফা ভাৰতীয় দণ্ডবিধিৰ ৫০০টা দফা পৰিৱৰ্তন কৰা হৈছে বহু দফা আতৰাই দিয়া হৈছে ১৮৩৭ চনত ভাৰতীয় দণ্ডবিধি প্ৰণয়ন কৰা হৈছিল আইপিসি প্ৰণয়ন হৈছিল ১৮৩৪ চনত যিখন আইন আয়োগ অৰ্থাৎ ল কমিশন গঠন হৈছিল সেই ল কমিশনৰ নেতৃত্ব বহন কৰিছিল লৰ্ড মেকলে আৰু মেকলেই এই বিধি প্ৰস্তুত কৰিছিল ব্ৰিটিছ পাৰ্লিয়ামেণ্টত ১৮৬০ চনত এই আইপিসি গৃহীত হৈছিল আৰু ভাৰতবৰ্ষত প্ৰিন্সলি ষ্টেট কেইখনত বাদ দি ১৮৬২ চনৰ পৰা আইপিসি প্ৰযোজ্য হৈছিল আৰু তেতিয়াই মাদ্ৰাজ হাইকোৰ্ট কলকাতা হাইকোৰ্ট আৰু বম্বে হাইকোৰ্ট স্থাপন হৈছিল তেতিয়াৰ পৰা সুদীৰ্ঘ ১৬৩ বছৰ স্বাধীনতাৰ পিছতো ভাৰতবৰ্ষৰ ন্যায়পালিকা পৰিচালিত হৈছিল এই কিখন আইনৰে আইপিসি সিআৰপিসি আৰু ইণ্ডিয়ান এভিডেন্স এক্ট ভাৰতীয় সকলক হসা অৰ্থত ন্যায় প্ৰদান কৰিবলৈ সম্পূৰ্ণ ব্যৱস্থাটো স্বচ্ছতা আনিবলৈ পাৰদৰ্শিতা বৃদ্ধি কৰিবলৈ আৰু সম্পূৰ্ণ প্ৰক্ৰিয়াটো সুগম কৰিবলৈ ভাৰতৰ গৃহমন্ত্ৰী অমিত শাহৰ নেতৃত্বত ২০২৩ চনৰ ডিসেম্বৰ মাহত গৃহীত হৈছিল ভাৰতীয় ন্যায় সংহিতা বিএনএস ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা যিখনে ৰিপ্লেস কৰিব সিআৰপিসি আৰু ভাৰতীয় সাক্ষ্য আইন যিখন থাকিব ইণ্ডিয়ান এভিডেন্স এক্টৰ স্থানত 1 জুলাইৰ পৰা যি নতুন অপৰাধিক গোচৰ ৰুজু হ'ব সেইসমূহ গোচৰ এই নতুন আইনৰ যোগেদি ৰুজু হ'ব পূৰ্বৰ গোচৰসমূহ যিসমূহ বিবেচনাধীন হৈ আছে বিভিন্ন আদালতত সেই গোচৰসমূহ কিন্তু পূৰ্বৰ নিয়ম মতে চলিব 5 বছৰৰ সময় সীমা বান্ধি দিয়া হৈছে পূৰ্বৰ গোচৰসমূহ নিষ্পত্তি কৰিবলৈ আৰু 5 বছৰৰ পিছত আইপিসি সিআৰপিসি আৰু ইণ্ডিয়ান এভিডেন্স এক্ট সম্পূৰ্ণৰূপে দেশৰ পৰা নোহোৱা হৈ যাব আৰু ভাৰতবৰ্ষ হসা অৰ্থত ইংৰাজৰ প্ৰভাৱৰ পৰা মুক্ত হ'ব স্বাস্থ্য বিভাগৰ দায়িত্ব লৈ কঠোৰ মুখ্যমন্ত্ৰী ব্যক্তিগত হস্পিটালত কাম কৰিব নোৱাৰিব চৰকাৰী চিকিৎসকলৈ মুখ্যমন্ত্ৰী কঠোৰ নিৰ্দেশনা বৰপেটা চিকিৎসা মহাবিদ্যালয়ত সাডেন ভিজিট মুখ্যমন্ত্ৰী এফএএমচিএইচ পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী কঠোৰ নিৰ্দেশনা এতিয়াৰ পৰা কোনো চিকিৎসকে চৰকাৰী চিকিৎসকে ব্যক্তিগত চিকিৎসালয়ত কৰিব নোৱাৰিব কাম কঠোৰ হৈ পৰিছে মুখ্যমন্ত্ৰী স্বাস্থ্য বিভাগৰ দায়িত্ব লৈ কঠোৰ হৈ পৰিছে মুখ্যমন্ত্ৰী ব্যক্তিগত হস্পিটালত কাম কৰিব নোৱাৰিব চৰকাৰী চিকিৎসকে এনেদৰে মন্তব্য কৰিছে সাডেন ভিজিট দিয়ে চৰকাৰী চিকিৎসকসকললৈ মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশনা দিছে বৰপেটা চিকিৎসা মহাবিদ্যালয়ত সাডেন ভিজিট মুখ্যমন্ত্ৰী আৰু তাৰ পিছতে এনেদৰে মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰেলত অচেতন অৱস্থাতে উদ্ধাৰ হৈছে এজন বাংলাদেশী সাপৰমুখ ৰেলৱে ষ্টেচনত এই ঘটনাটো সংঘটিত হৈছে ৰেল আৰক্ষীয়ে মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰে লোকজনক নগাঁও বিপি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে লোকজনক বাংলাদেশী লোকজনৰ নাম আব্দুল্লাহ মামুন বুলি জানিব পৰা গৈছে আব্দুল্লাহ ঘৰ ঢাকাৰ ৩৬ বজাৰ এলেকাত কলকাতাৰ পৰা গুৱাহাটীলৈ গৈ আছিল লোকজন কাঞ্চনজংঘা এক্সপ্ৰেছত লুটপাট কৰা হৈছিল লোকজনক কলৰ ৰস পাই অচেতন কৰি লুটপাট কৰিছিল কোনো লোকে লোকজনৰ পৰা দুৰ্বৃত্ত লুটি নিছে মোবাইল নগদ ধন মোবাইল ফোন লৈ গৈছে নগদ থকা যিখিনি ধন আছিলে সেইখিনিও লৈ গৈছে লগতে কাঢ়ি নিছে পাছপোৰ্ট ভিজা আদিও আব্দুল্লাৰ লগত উদ্ধাৰ হৈছে গুৱাহাটীৰ এজন ব্যৱসায়ীক দুয়োকে অচেতন কৰি দুৰ্বৃত্তই চলাইছিল লুটপাট অচেতন অৱস্থাত এজন বাংলাদেশী লোকক উদ্ধাৰ কৰা হৈছে ৰেলত অচেতন অৱস্থাত উদ্ধাৰ কৰা হৈছে বাংলাদেশী লোকজনক সাপৰমুখ ৰেলৱে ষ্টেচনত এই ঘটনাটো সংঘটিত হৈছে ৰেল আৰক্ষী মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰিছে লোকজনক নগাঁও বিপি অসামৰিক হস্পিটালত ভৰ্তি কৰোৱা হৈছে লোকজনক বাংলাদেশী লোকজনৰ নাম আব্দুল্লাহ মামুন বুলি জানিব পৰা গৈছে আব্দুল্লাহ ঘৰ হৈছে ঢাকাৰ ৩৬ বজাৰ এলেকাত আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ to my thought